ভাইও নতুন কে কিনলা এ সোয়ালিয়া হাই সেকেন্ডারি পরীক্ষা দি পালে আকো ভাল কথা আকো কোন আসলে থ্যাংক ইউ থ্যাংক ইউ দেখা বলা আহি আসু আহিব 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 আঙ্কেল আহি আসু আহিব দে নিয়ন্ত্ৰণৰ বাহিৰত কৰোণাৰ সংক্ৰমণ নিয়ম উলংঘাৰ পৰিণতিত বোকাখাটত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ টহল অ হেৰা শুনিছানে অ কভিডৰ কাৰণে বোলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক পৰীক্ষা বাতিল হৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্টবোৰ আগৰ মেট্ৰিক পৰীক্ষাৰ পাৰ্চেণ্টেজ ক্লাছ ইলেভেনৰ এছেছমেণ্ট আৰু প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰ লৈহে ঘোষণা কৰিব হেৰা এনেকৈ বাৰু ল'ৰা ছোৱালীবোৰৰ ভৱিষ্যত কি হ'ব